আছে নাই, ক'ত থাকে আপোনাৰ? দিলে খুব ভাল কৰকচোন। এইটো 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 কি হৈছে নাই টিউবৱেলটো বেমাৰটো হয় নেকি? ঠিক আছে, হয় কৰক কৰক। এতিয়া কি পানীটো শুকাই নাযাব নেকি? এইটো কাৰণে পানী শুকাই গৈছে আছে। Thank you.
টাইট কৰিবলৈ ইচ্ছিলে কেনেকৈ টাইট কৰিব পৰা যাব নটখিনি লৈ আনিব লাগিছে আছে ক'বলৈ পাহৰিলো এতিয়া পানীটো নাইকিয়া হৈ যাব নেকি মোবাইল নম্বৰটো হয় ঠিক আছে দি যাব কিন্তু এতিয়া